এনেকুৱাক সময়ত কি ক'ব লাগে বাদ দিয়াহে বাদ দিয়াহে এনেকুৱাক সময়ত কি ক'ব লাগে বাদ দিয়াহে এইবাৰ পিতৃ প্ৰয়াত তৰুণ গগৈৰ সেই বিখ্যাত উক্তি সাংসদ পুত্ৰ গৌৰৱ গগৈৰ মুখত যে জনসাধাৰণ মনত আছে প্ৰায়তঃ তৰুণ গগৈদেৱে কি কৰিছিল এনেকুৱাক সময়ত কি ক'ব লাগে বাদ দি আহে পিছে কিয় হঠাৎ গৌৰৱ গগৈয়ে ক'লে আচলতে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই এদিন পূৰ্বে কটাক্ষ কৰিছিল গৌৰৱ গগৈক পত্নী অহাৰ বাবে হেনো অসম দিৱসৰ দিনা ঘৰৰ পৰাই নোলালে গৌৰৱ গগৈয়ে ইয়াৰে প্ৰতিক্ৰিয়া প্ৰদেশ কংগ্ৰেছৰ সভাপতিগৰাকীৰ যেতিয়া এনেধৰণৰ কথাবোৰ মই শুনো মোৰ সেই পিতৃ পিতৃ কণ্ঠটো মূৰত বাজে আৰু এতিয়া যদি অসমৰ জনসাধাৰণৰ কথাবোৰ চাব ফেচবুক চাবচোন তেওঁলোকো ক'ব বাদ দিয়াহে গৌৰৱ গগৈয়ে আৰু ক'লে মছলাৰ খবৰ মোৰ ঘৰত নাই মুখ্যমন্ত্ৰীৰ ঘৰৰ খবৰহে বেছি মছলাদাৰ তেওঁ আমাৰ ঘৰলৈ চৰ্চা কৰি থাকক সুস্থ ভাল যদি পাই কৈ থাকক তেওঁৰ ঘৰলৈ সমগ্ৰ অসমৰ চৰ্চা আৰু মোৰ ঘৰৰ তুলনাতকৈ তেওঁৰ ঘৰৰ কথাবোৰতো আৰু মনোৰঞ্জন তাত আৰু মচলা আছে মুখ্যমন্ত্ৰীয়ে এনেবোৰ কথা কৈ অস্থিৰতাহে প্ৰকাশ কৰিছে মুখ্যমন্ত্ৰী এইবোৰ কথা কৈ তেওঁ নিজৰ মানসিক অস্থিৰতা দেখাই দিছে মুখ্যমন্ত্ৰী এনেধৰণৰ কথাবোৰ কৈ তেওঁ নিজে কিমান শংকিত তাৰহে উদাহৰণ দি আছে মুখ্যমন্ত্ৰীয়ে এইবোৰ কথা কৈ মুখ্যমন্ত্ৰী হোৱাৰ বাবে যোগ্য নহয় সেইটোৱে তেওঁ বাৰম্বাৰ প্ৰমাণ দি আছে উল্লেখযোগ্য যে এশত সেৱাৰ কৰ্মচাৰী গ্ৰামাঞ্চলত সেৱাৰত চিকিৎসক আৰু চিকিৎসাকৰ্মীৰ সমস্যা আৰু আন্দোলনৰ সপেক্ষে স্থিতিলৈ দিল্লীত সংবাদমেলৰ আয়োজন কৰিছিল সাংসদ গৌৰৱ গগৈয়ে সংবাদমেলতে মুখ্যমন্ত্ৰীক নিষ্ঠুৰ আৰু অহংকাৰী আখ্যা গৌৰৱ গগৈৰ ইমান নিষ্ঠুৰ ইমান অহংকাৰী মুখ্যমন্ত্ৰী যিজনে চৰকাৰী কৰ্মচাৰীসকলক নিজৰ ব্যক্তিগত সম্পত্তিৰ দৰে ব্যৱহাৰ কৰে এনেদৰে অহংকাৰী মুখ্যমন্ত্ৰী মই ভাৰতবৰ্ষত ক'তো দেখা পোৱা নাই গৌৰৱ গগৈৰ মন্তব্য চিৰদিন কোনেও ক্ষমতাত নাথাকে মুখ্যমন্ত্ৰীৰ সময় চাপি আহিছে কোনো মুখ্যমন্ত্ৰী ইমান শক্তিশালী নহয় যে চিৰদিন মানুহবোৰক অত্যাচাৰ কৰি যাব সকলৰ সময় থাকে আৰু বৰ্তমানৰ মুখ্যমন্ত্ৰীৰ ওচৰত মাত্ৰ তিনি চাৰি মাহ আৰু আছে দিল্লীৰ পৰা ভিডিঅ' জাৰ্ণেলিষ্ট পাৰ্থৰ সহযোগত প্ৰাঞ্জল প্ৰতীম দাসৰ ৰিপৰ্ট